Hello everyone, aru hokolukum notun da video chagun laisu aru ei phale eta parcel ahile parcel ot eta ki ahise apnalok dekham robo amar ekhetor ako ebur bahut porijoniyo bostu no hoy to hei du karone bahut mane ekhete bhalpa bostu eta order disile jitu tu aji ahi paikol aru mur rakhibole mane mur dhojjo nai eneka kibata parcel jodi ahe ma ketia khulu mur hetu feel hoy thake baki eya parcel dut asile ei phale apnalok guess korise sage jitu likha ase হয় ইয়াত আহিছে শেকার যেটো হাজবেন্ডৰ হয় জি হকলে জিম গৈ আছে তেওলোকৰ কাৰণে এটা পুৰা মানে প্ৰয়োজনীয় বস্তু তো ইয়াতে নিজৰ সাপ্লিমেন্ট হওক নিজে জি আছে আৰু হেইটো শেক কৰি খায় হেইটো বেছি কব নালাগে মই ইয়াৰ বিষয়ে মানে নাজানো তে এতিয়া এটো ব্ৰেণ্ডৰ আনা হৈছে আৰু ভিতৰটো কিবাড়া দিয়া হৈছে এতিয়া ভিডিওটো যেটো আৰম্ভ কৰিলোঁ চাই যাব ভিডিওটো একেবাৰে হেকৰ লৈকে কি কি কৰো গুটেইবোৰ শেয়ার কৰি থাকিম তো সাবলে একেবাৰে না পাহৰিব আৰু ভিডিওটো কেনেকৈ বালে হেকত জনাবলে একেবাৰে না পাহৰিব ঠিক আছে Hello everyone, Assalamu alaikum, Namaskar. Welcome to another video. আর ভন্টিক মানে হেনেকুয়াই লাগে মানে এনেকে মানে হাপটি মেলি হুবলে কারণে কিন্তু মুখ ভয় লাগে লাগে কি আধাতে যদি উঠি যায় যদি সেটা সকল জিডিকি থাকে তো সেটার কারণে মুখ বিরাট জোর ভয় লাগে মই হেতু কারণে নলয়ে ইউজ নকরো বাকি এটু কিহর কারণে অনা হল মই পিছে অর্ডার সুরা দিয়া আর বর্তমান মই কইছিল বনে মই পহি পহি আছে বলি কিনে এই গুটে কিতাবখন মই হ্যাক করব আছে আর এখানে মানে বেশি মই বার্ডেন পড়ি গৈছে আর সময় মতো মই ভিডিওবোর দিব নোৱাৰা হৈ গৈছো আর আপনাদের বহুতে সুধি আছে না সেটা মই আপনাদের অতি সোনকালে জানাম প্লিজ বেয়া নাপাব না গুড মর্নিং এভরিওয়ান আর আজি হয় নেক্সট ডে মর্নিং মর্নিংত উঠি গোটেইবোৰ ৰুমৰ কাম কৰি আহিলোঁ আৰু একেবাৰে হেকত আহিছোঁ নিজৰ ৰুমলৈ যিহেতু পটককৈ কোনোবা আহিলে মোৰ ৰুমত পটককৈ আহি নাযায় তো সেইটো কাৰণে মোৰ ৰুমটো একেবাৰে হেকত কৰোঁ আৰু এইকেইদিন অলপ মই ব্যস্ত হৈ থকাৰ কাৰণে মই নিজৰ ৰুমৰো মানে ভালকৈ কাম কাজবোৰ কৰিবলৈ পৰা নাই তো এতিয়া মানে হাজবেণ্ডৰো গোটেই মানে ৱাৰ্ড্ৰবটো ঠিক ঠাক কৰিব আছে অলপ মানে ব্যস্ত হৈ আছোঁ যাৰ ফলত মানে মোৰ চব খেলি মেলি হৈছে মই নিজকো সময় দিবলৈ পৰা নাই এইফালে মই মেচিনত কাপোৰ দি দিছোঁ কেইটামান কাপোৰ ধুই দিছোঁ আৰু এইফালে মই পুৰা মানে কামত লাগি গৈছোঁ আৰু আপোনালোকে চাগে কিবা এটা নটিচ কৰিছেনে বাৰু তো আপোনালোকে চাগে নটিচটো কৰা নাই ন ঠিক আছে দিয়ক আপোনালোকক জনাই আছোঁ মই আৰু এতিয়া মই পটককৈ কাম কাজখিনি কৰি লৈছোঁ বাকী কি কৰিম সেইটো আপোনালোকতো দেখুৱাই গোটেইবোৰ কৰি ল'লোঁ অলপ দেৰি মোৰ যি যি কাম আছিলে অলপ পঢ়া মেলা কাম আছিলে সেইখিনিও কৰি ল'লোঁ বাকী দিয়ক এতিয়া মই ভাত লৈ বহিছোঁ আজি মই আম্মাহঁতৰ লগত ভাত নাখাওঁ আজি মই অকণ আগতীয়াকৈ ভাত খাই দিছোঁ কাৰণটো কাপাছত কম পটাপট খাই লওঁ এতিয়া বাজিব হৈছে দুটা মোৰ দুটা আগে আগে খাই বৈ আজৰি হৈ ৰেডি হ'ব লাগিব মুখে খালি খালোঁ এইফালে মই কাপোৰ ৰেডি কৰি থৈছোঁ পাৰ্চ কাপোৰবোৰ উলিয়াই থৈছোঁ আৰু ধৰক পাৰ্চ চাৰ্চ উলিয়াই থৈছোঁ এতিয়া পটককৈ ৰেডিটো হ'মগৈ ফুটি আছে আজি থাকিব ন ভাল পোৱা কাম যেতিয়া কৰিব যাওঁ ফুটি লাগিব বহুত দিন হৈ গ'ল অলপ কেয়াৰ চেয়াৰ একো লোৱা নাই ভাবিছোঁ তাকে লওঁ বহুত দিন মানে কি বছৰ হ'ল এনেকৈ কেয়াৰ চেয়াৰ লোৱা নাই গতিকে অকণ কেয়াৰ চেয়াৰ লওঁ একেবাৰে চুজি অৱস্থা হ'লগৈ দেখা পাইছোঁ নাই মায়ের মুখটো ভাল আছে চাগে ন আমার মুখটো ভাল আছে চাগে মায়ে আকৌ তোমাক নিজে কৈছে কি বনালা কি কৰি বনালা মই পইচা লৈ লৈছো পইচাটো মই লৈ লৈছো আরে নহয় পয়সাটো মই লৈ লৈছোঁ তো তোমাক দি দিম মই মতো আহি যাম এতিয়া যাওঁ আৰু এইখিনি খৰচ কৰিবলৈ কিমান দিছে
হব নাই বাজি বাছিলে মোক দি দিবা দুশ টকা তেল ভৰাই দিবা আৰু তো এইফালে মই ৰেডি হৈ গ'লোঁ কেনেকৈ কি কৰিম একো গম নাপাওঁ তাত গৈ গম পাম কি ট্ৰিটমেণ্ট লওঁ বাকী মানে কি চুলি সৰাৰ কাৰণে নহয় অকল মানে কি মাজতে মোৰ কেঞ্জিপিনি আহি গৈছে চুলিখিনি মানে মোৰ আধাৰ পৰা মানে ফাটি ফাটি যায় তো সেইটো কাৰণে মানে ভাবিছোঁ চুলিখিনি অকণ ট্ৰিটমেণ্ট লৈ আহোঁ বুলি কেনেকৈ কি মানে বহুত শুনি আছিলোঁ এতিয়া যাবলক গৈ কিনে গম পাম কি ট্ৰিটমেণ্ট হ'ব কি কথা নকতা বদে বাদে বাৰে বাৰে বেজি বেজি কথা আৰু এইফালে মই চেলুনত আহি গ'লোঁ আৰু ইমানেই মানুহ ভিৰ কি ক'ম প্ৰথমতে মোৰ হেয়াৰ ৱাশ্ব হৈ আছে তাৰপাছত ট্ৰিটমেণ্টবোৰ লাহে লাহে ষ্টাৰ্ট কৰি দিব তাৰপাছত মোৰ ইয়াতে এটা ক্ৰীম লগালে আৰু সেই ক্ৰীমতে কমচে কম মই 45 মিনিট ৰাখিলোঁ আৰু এতিয়া মই ৰেষ্টৰ টাইম এতিয়া ৰেষ্ট কৰি আছোঁ তাৰপাছত মোৰ বাকীবোৰ প্ৰচেছ হ'ব তাৰপাছত মোৰ চুলিখিনি আইৰনিং কৰা হ'ব এইফালে ড্ৰাই কৰি আছে তাৰপাছত ইমান একো তেনেকৈ নাজানো যিহেতু মোৰ মানে চুলিৰ যিটো ভিটামিন থাকে ন সেই ভিটামিনটো বহুত কমি গৈছিলে তো সেইটো কাৰণে মই এইটো ট্ৰিটমেণ্ট লৈছোঁ আৰু এইটো মানে কেৰাটিন ট্ৰিটমেণ্টটো হয় আৰু এই ট্ৰিটমেণ্টটোত মানে চুলিখিনি বেছি দিনলৈকে ধৰক ষ্ট্ৰেটৰ লগত এইটো কম্পেয়াৰ নকৰিব আৰু ইয়াত যিটো মানে মেডিচিন ইউজ কৰে ন এইটো চকচোন পূৰা চকু পানী ওলাই গৈছে আৰু ইয়াত মানে চুলিখিনি ভিটামিন পোৱা যায় চুলিখিনি ষ্ট্ৰং থাকে আৰু চুলিখিনি মানে ধৰক আধাতে মানে ছিঙি ছিঙি নাহে তো সেইটো ট্ৰিটমেণ্টে মই লৈছোঁ আৰু আপোনালোকে দেখা পাইছে এইফালে মোৰ চুলি আছে আৰু সেই পাছফালে যে আছে সেই বাগৰাকী মেইন তেখেতে মোৰ এই ট্ৰিটমেণ্টটো কৰাই আছে বাকী এইফালে মোৰ কাম চলি মেলি লওক তাৰপাছত কেনেকৈ কি হ'ব গোটেই লুকছটো মই আপোনালোকক দেখুৱাম ভাবিছোঁ এইবাৰ অলপ লুকছটো চেঞ্জ কৰিম বুলি আৰু এয়া হৈ গ'ল মোৰ লগৰ এগৰাকী যিয়ে আমি কম্পিউটাৰ ক্লাছ একেলগে কৰিছিলোঁ আৰু তাইক আজি বহুত বছৰ মানে 2-3 বছৰৰ পাছত লগ পাইছোঁ আৰু তাইক লগ পাই খুব বেছি ভাল লাগিলে এইখিনি মোৰ কামখিনিও হৈ লওক তাৰপাছত মই যাম এতিয়া মানে মই বহুতে বহুতে কমচে কম আৰু এনেকুৱা সময়ত যদি আপোনালোকে পাৰ্লাৰলৈ আহে হাতত সময় লৈ আহিব মই দিনৰ 2টা বজাত গৈছিলোঁ আৰু এতিয়া পূৰা 6:50 হৈ পাৰ হ'ল এই আপোনালোকে দেখা পাইছেই এতিয়া 7টা বাজিবলৈ হ'ল আৰু এইখিনিতে মোৰ অলপ শ্বুটৰ কাম আছিলে এয়া কৰি ল'লোঁ পটককৈ হ'ল কালি মই যিহেতু বাইকত আহিব লৈছোঁ তো মানে পাৰ্লাৰৰ যিগৰাকী আণ্টি হয় সেইগৰাকীয়ে মানে মনা কৰিলে যে তুমি যাব নোৱাৰা কাৰণ তোমাৰ যিহেতু কেৰাটিন ট্ৰিটমেণ্ট কৰি আছিলোঁ তো মোৰ চুলি মানে বহুত ফ্ৰিজিনেছ হৈ গৈছিলে আৰু বহুত ড্ৰাই হৈ গৈছিলে লগত মানে কি হয় আধাতে চুলিখিনি মোৰ ফাটি ফাটি গৈছে আৰু মানে আধাতে ছিঙি ছিঙি যায় তো সেইটো মানে ভাবিলোঁ বহুত দিন চুলিৰ কোনো ধৰণৰ যতন লোৱা নাছিলোঁ এনেকৈ শ্বেম্পু কণ্ডিচনাৰটো কৰিয়ে থাকোঁ বাৰু তো সেনেকৈ কৰিলে নহ'ব আৰু মই যিহেতু টেম্পৰেলি ষ্ট্ৰেট মাৰিছিলোঁ তো তাৰ কাৰণে মোৰ চুলি বহুত ডেমেজ হৈ গৈছিলে তো সেইটো কাৰণে কি হ'ল মানে মোৰ চুলিখিনিৰ কাৰণে আৰু চাবচোন আমাৰ মহিলাসকলৰ চুলিখিনিয়ে মেইন নহয় জানো তো সেইটো কাৰণে না নহ'ব হাজবেণ্ডেও কৈছে তুমি যোৱা লৈ মেলি গ'ল আমি গ'লোঁ বাইকতে গ'লোঁ ঠিক আছে তাত গৈ মোৰ হেয়াৰ ৱাশ্ব হ'ল আৰু মই কেৰাটিন ট্ৰিটমেণ্টটো কৰিছোঁ বহুতে মানে কি হয় কেৰাটিন ট্ৰিটমেণ্ট বুলি কিনি স্মণ্ডিং কৰাই দিয়ে তো সেনেকৈ নহয় মই কেৰাটিন ট্ৰিটমেণ্টটো কৰিলোঁ তাৰ লগত আৰু কিবা কিবি মিক্স আছে কিবা মানে মাছাজ চাছাজ কিবা কিবি ধেৰ মিক্স আছে সেইখিনি কৰিলোঁ আৰু এতিয়া মোৰ আজি যিহেতু মই ফ্ৰাইডে কৰিছিলোঁ যোৱাকালি ৰাতি আহিলোঁ ৰাতি মই গৈছিলোঁ 2টা বজাত আৰু ইমান যিহেতু পূজাৰ বজাৰ ন পূজা বজাৰত ইমানেই ভিৰ মোৰ মানে অহা দেৰি হৈ গ'ল মই ৰাতি আহি পাইছোঁ 6:30 বজাত আহি পাইছোঁ 7টাৰ ওচৰাওচৰি আহি পাইছোঁ তো এতিয়া মানে কি হ'ল আহোঁতে মই তাত ফোন মানে বাইকত আহিম বুলি কিনে ক'লোঁ কৈছে না নোৱাৰিবা তো তোমাৰ চুলিখিনি ধৰা হেৰি প্ৰব্লেম হৈ যাব তো সেইটো কাৰণে মিষ্টাৰ লৈ গ'ল গাড়ী আমি গাড়ীত আহিলোঁ কিন্তু সেই সময়ত শ্বুট কৰিবলৈ একেবাৰে নহয় কাৰণ মই ছোৱালী চুলিখিনি মই চম্ভালতে মই গাড়ীৰ পৰা মানে উইণ্ড' চুইণ্ড' বন্ধ কৰি লৈছোঁ আৰু সেনেকৈ আহিলোঁ আহিয়ে মোৰ লগালগ ক্লাছ ষ্টাৰ্ট হ'ল মই মানে টোপনি ইমান ভাগৰ লাগি আছে যিহেতু 2টা বজাৰ পৰা বহা ধেমালি কথা নহয় তো ভালে ভালে গোটেইবোৰ কাম হৈ গ'ল তো এতিয়া বৰ্তমান মোৰ চুলিখিনি কালি মৰ্ণিঙত আকৌ ধোৱা হ'ব এতিয়ালৈকে কোনো ধৰণৰ বতাহ চতা ল'বলৈ দিয়া নাই আৰু এতিয়া ফেন চলাইছোঁ যদিও মানে পূৰা মানে শ্ল' কৰি চলাইছোঁ এতিয়া কালি আৰু মই চুলিখিনি অলপ মানে কাটিমো আগফালে যিহেতু মানে কোনো ধৰণৰ হেয়াৰ ষ্টাইল দিয়া নাই তো পাছফালে একেবাৰে অলপ ভি কৰিম বুলি ভাবিছোঁ আৰু আগফালে কি মোৰ ফেচৰ লগত কি ভাল হ'ব তেওঁলোকে গম পাব
ডিউটিলে, মিষ্টাৰ গ'ল ডিউটিলে, তো তাৰ পৰা আহি পাব। এতিয়া বৰ্তমান মই অলপ ক্লাছ কৰি আছিলোঁ আৰু মোৰ দুটা কাম আছিলে, সেইখিনি কৰিছিলোঁ, পঢ়িলোঁ আৰু ভিডিঅ'বোৰ কণ্টিনিউ দিব পৰা, সেইটো কাৰণে মই ইমান বেছি মোৰ দুখ লাগিছে, কি ক'ম। তো এতিয়া যি কি নহওক চুলিখিনি বৰ্তমান বাৰু এতিয়া চাওঁচোন কেনেকৈ কি ৰিজাল্ট পাওঁ, সেইটো বাৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। এতিয়া চুলিখিনি অলপ চিপু চিপু হৈ আছে, কাৰণ কৰি অহাৰ লগে লগে বহুতখিনি মানে অকণ চিপু চিপু হৈয়ে থাকে নহয় জানো। কালি অকণ হেয়াৰ ৱাশ্ব হ'ব আৰু কিবা এটা ট্ৰিটমেণ্ট কালিও আধা বাকী আছে, তো এতিয়া চাওঁ কৰি লওঁ, তাৰপাছত কেনেকৈ ৰিজাল্ট পাওঁ সেইটো শ্বেয়াৰ কৰিম। আৰু কেইটকা পৰিলে মোৰ যি চুলিখিনি যিহেতু লেন্থটো অকণ বেছি হয়, আপোনালোকে দেখা পাইছে সেইটো লেন্থ একৰ্ডিঙত মানে কৰা হৈছে। তো এতিয়া